যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ঔণোদয় তিনিৰ ওপৰত এটা মন্তব্য ৰাখিছে বা এটা আপডেট দিছে কেনেদৰে আপোনালোকে চাওক দুহেজাৰ বিশ চনত আমাৰ ৰাজ্যত মুকলি কৰা ঔণোদয় আঁচনিৰ ৰাজ্যৰ যোগ্য বিবেচিত মহিলাৰ বাবে নগদ ধন হস্তান্তৰ কৰাৰ দিশত আমাৰ ৰাজ্য এক ইতিবাচক মাত্ৰাক কঢ়িয়াইছে সেয়ে এই আঁচনি সময়ে সময়ে সম্প্ৰসাৰণ কৰা হৈছে আৰু আমাৰ বাবে গৌৰৱৰ বাৰ্তা বহন কৰি এই আঁচনি আৰ্হি আন ৰাজ্যইও গ্ৰহণ কৰিবলৈ লৈছে অন উদয় তিনিৰ মুকলিৰ পূৰ্বে আজি পৰ্যালোচনাৰ বাবে এখন বৈঠকত অধ্যক্ষতা কৰো য'ত আমি সাতত্ৰিশ লাখ মহিলাৰ বেংক একাউণ্টত বাৰশ পঞ্চাছ টকাকৈ হস্তান্তৰ কৰাৰ লক্ষ্যকে ধৰি বিভিন্ন বিষয়ৰ ওপৰত আলোচনা কৰো ইয়াৰ বাবে কেইবাটাও নতুন নিৰ্দেশনা প্ৰদান কৰা হৈছে ৰাজনৈতিকভাৱে সংযুক্ত পৰিয়ালক এই আঁচনি আউটাৰ বাহিৰত ৰখা অভিযোগ নিষ্পত্তিৰ বাবে আন এক ফলপ্ৰসূ ব্যৱস্থা স্থাপন কৰা অভিযোগ আপোনালোকে চাইছে আপোনালোকে সেইখিনি দেখিছে আৰু ব্যৱস্থা স্থাপন কৰা আৰজন আৰু যোগ্য লোকে লাভ কৰিব পৰাকৈ হিতাধিকাৰী চিনাক্ত কৰাৰ বাবে শক্তিশালী ব্যৱস্থা অনা আদি বিভিন্ন বিষয় পুংখানুপুংখভাৱে আমি আলোচনা কৰোঁ আপোনালোকৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছো যে দুহেজাৰ বিশ চনত ঊনৈছ লাখ হিতাধিকাৰী প্ৰতিগৰাকী আঠশ ত্ৰিছ টকাকৈ প্ৰদানৰ পৰা আৰম্ভ কৰি দুহেজাৰ চৌবিছ চনত বাৰশ পঞ্চাছ টকালৈ ধনহাৰীৰ পৰিমাণ বৃদ্ধি কৰাৰ তথা বৰ্তমানে সাতত্ৰিশ লাখ হিতাধিকাৰীৰ ঊৰ্ণয় সুবিধা প্ৰদান কৰাৰ ফলত এতিয়া হাঁহি বিৰিঙিছে বহুজনৰ মুখত অসমৰ প্ৰতিটো স্তৰত প্ৰতিটো অঞ্চলৰ প্ৰতিটো বয়সৰ লোকৰ মুখত এটি হাঁহি বিলাব পৰাটোৱে আমাৰ উদ্দেশ্য আৰু প্ৰাপ্তি তো এতিয়া আপোনালোকে গমে পায় ঔণ দৰাশ্ৰিনি প্ৰথমেও ওলালে দ্বিতীয় ওলালে ভালেমান মহিলাই তেনেদৰে আবেদন কৰিলে আৰু এতিয়া বৰ্তমান সময়ত কিমান মহিলাই তেনেদৰে সেইখিনি পাবগৈ সেইখিনি কথা আগৰ ভিডিঅ'বিলাকতো কৈ আহিছোঁ এতিয়াও আপোনালোকে দেখিলে চ' কথাটো হ'ল যে এতিয়া অৰুণ আঁচ্ৰনিৰ তিনি মুকলি হ'বলৈ গৈ আছে হয় অৰুণয় আঁচনি তিনি মুকলি হ'বলৈ গৈ আছে কেনেকুৱা ধৰণৰ কি হ'ব কি নহ'ব প্ৰৱত্ৰ ক'ত পাব কেতিয়া হ'ব সেইখিনি নতুন আপডেটটো ওলাবই আৰু লগতে আপোনালোকে গমেই পায় মই আগৰ ভিডিঅ'বিলাকতো কৈ আছোঁ যে অৰুণোদয় আঁচনি আপোনালোকে যিসকলে আবেদন কৰিব তেওঁলোকে প্ৰৱত্ৰ পাব কোনসকলে ৰেচন কাৰ্ড তেওঁলোকৰ থাকিব লাগিব আৰু চৰকাৰী চাকৰি থাকিলে তেনেদৰে নহ'ব সেইখিনি স্পষ্ট ঘোষণা মাননীয় মুখ্যমন্ত্ৰী মহোদয় কিয়নো প্ৰথম পৰ্যায়ত যেতিয়া অৰুণোদয় আঁচনি দিছিলে তেতিয়া সকলোখিনি তেনেদৰে চাকৰি থকা বা ব্যৱসায় বাণিজ্য থকা অৰ্থাৎ এই আঁচনিখন হৈছে কি দুখীয়াৰ দৰিদ্ৰ সীমাৰ সাঁতলৰ পৰিয়ালৰ বাবে মহিলাৰ বাবে ত' ধনী যিসকল লোকে মহিলাই এপ্লাই কৰিছিলে তেওঁলোকক সেইখিনি নাম কৰ্তন কৰি দিয়া হ'ল তো এতিয়া নতুনকৈ তিনি ওলাবলৈ গৈ আছে আপোনালোকৰ ৰেচন কাৰ্ড থাকিব লাগিব আৰু আপোনালোকৰ যিসমূহ নথি পত্ৰ নথি পত্ৰ আছে সেইখিনি আপোনালোকে কি কৰি লওক সাজু কৰি লওক বহুত এটা বেছি দিন নাই আপোনালোকৰ উন্নয়ন আঁচনি ফৰ্মসমূহ আপোনালোকে পাবই অতি শীঘ্ৰেই আৰু বহুতেই এটা বেছি ভাল পদক্ষেপ লৈছে কিয়নো এইখিনি দিশত যদি আমি চাওঁ যদি এইখিনি সৎ কামত ব্যৱহাৰ কৰা হয় তেনেহ'লে পইচাটো অথলে নাযায় কিন্তু আমি যদি এই বাৰশ পঞ্চাছ টকাকৈ পাই পিনি কিছুমান ক্ষেত্ৰত হয় এতিয়া বৰ্তমান সময়ত চাৰিওফালে যদি আমি চাওঁ প্ৰতিটো মূল্য অলপ হ'লেও দাম বাঢ়িছে আগতকৈ কিন্তু সেই পৰিমাণে যদি আমি এই যদি টকাটো সঞ্চয় কৰি ৰাখোঁ তেনেহ'লে আমাৰ নিশ্চয় ভৱিষ্যতে কি হ'ব এটা ভাল কামত ব্যৱহাৰ কৰিব পৰাকৈ কামত দিব ত' সেইখিনিয়ে কথা আৰু উদ্দেশ্যটো সেইটোৱেই ত' বেছি বহুতে বেছি ভাল ক'ব অৰুণাচী ফৰ্ম এতিয়া ওলাবলৈ গৈ আছে কেতিয়া কেনেদৰে কোনসমূহ কি কি হ'ব নহ'ব সকলোখিনি আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম আপডেটসমূহ দি থাকিম ত' নতুনকৈ যদি আপোনালোকে আহিছে চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইকেনটো আপোনালোকে প্ৰেছ কৰি অল কৰি ৰাখিব যাতে নতুন ভিডিঅ'সমূহ দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো সেয়াই আছিলে অনুৰাশ্ৰনীৰ ওপৰত এটা নতুন আপডেট আপোনালোকক জনালোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয় সেইখিনি জনালে কালি সেইখিনি কেবিনেট তেনেদৰে এখন অনুচেদক কৰি তো এতিয়া আগন্তুক দিনত দেখা যাব কোন তাৰিখৰ পৰা কেনেদৰে ফৰ্মসমূহ কি কি কৰা হয় কি নকৰা হয় ত' সেইখিনি আগন্তুক দিনৰ আপোনালোকক জনাই থাকিম বাৰু আজিলৈ মানে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা খাৰে